এইটো চাওক, আপোনাৰ মেচিন হৈ গ'ল। কালি দিম বুলি ভাবিছিলোঁ, কালি অকণ পৰহিয়ে দিম বুলি ভাবিছিলোঁ, এই টেষ্টিং কৰোঁতে অলপ প্ৰব্লেম ওলালে, সেইটো কাৰণে দিয়া নহ'ল। আৰু বৰ্তমান মানে বস্তু অসুবিধা হৈ আছে, বস্তু নাই মোৰ ওচৰত। আপোনাৰ এইখন চাৰ্কিট কমপ্লিট চেঞ্জ হৈ গ'ল আৰু এখন চাৰ্কিটো কমপ্লিট চেঞ্জ হৈ গ'ল, আৰু এক্সট্ৰা ট্ৰান্সফৰ্মাৰ বহাই দিলোঁ ইয়াত। এতিয়া অ'কে হ'ল চব।